Hello everyone, good morning. Again, welcome my YouTube channel Kuntala's blog. Friends, apunalukor ki khobor hokolue bhale ase nichoy moi heitu bisaru mur bhal aji moi din tut itu hitu ki korim heitu apunalukor lagot share korim apunaluke hekholoke video tu sai thakibo. এতিয়া ইভিনিং 4:30 হৈছে মই আজি সুজি লাড়ু বনাম আৰু হেইটো আপোনালোকৰ লগত শেয়ার কৰিম মই বেচন অলপ লৈছো সুজি লৈছো চেনি লৈছো গাখীৰ লৈছো আৰু ড্রাই ফ্রুটছ লৈছো আৰু এয়া তেল হয় এটো তেল ইয়াত লিখাই আছে ইয়ং ফিল রাইস ব্রেন অইল ইয়াৰ হলনি ঘিউ দিব পাৰি প্ৰথমতে মই ড্ৰাই ফ্ৰুটছখিনি অলপ গৰম কৰি লওঁ প্ৰথমতে তেল অলপ দিছোঁ আৰু তেলখিনি লৰাই লৈছোঁ এতিয়া সুজিখিনি দি দিছোঁ মই প্ৰথমতে ভালদৰে ভাজি লম সুজিখিনি এনেদৰে অলপ ৰঙচুৱা হোৱালৈকে ভাজি থাকিম এতিয়া বেচন অলপ দি দিছোঁ মই বেচন কমকৈ দিছোঁ কাৰণ মই সুজি লাড়ু বনাম সেইবাবে আৰু এতিয়া এইখিনি ভালদৰে মিক্স কৰি লম এতিয়া এখিনি অলপ ভজা হৈছে ইয়াত মই এতিয়া চেনি এড কৰিছোঁ চেনিখিনি মই সুজিৰ পৰিমাণ অনুযায়ী দিছোঁ যদি আপোনালোকে কমকৈ মিঠা খায় তেনেহ'লে চেনিৰ পৰিমাণটো অলপ কমকৈ দিলেও হ'ব এতিয়া ইয়াত ড্ৰাই ফ্ৰুটছখিনি এড কৰিছোঁ মই খিচমিচ লৈছোঁ আপোনালোকে কাজু বাদামো ল'ব পাৰে এতিয়া গাখীৰখিনি দি দিছোঁ আৰু এইখিনি মই ভালদৰে মিক্স কৰি লওঁ আৰু অলপ ভাজি লওঁ এতিয়া মোৰ হৈ গ'ল ভজা এতিয়া গেছ অফ কৰি দিলোঁ এয়া চাওকচোন কিমান ধুনীয়াকৈ ভজা গৈছে এতিয়া মই এনেদৰে লাড়ু বনাম চাওকচোন কিমান ধুনীয়া হৈছে
মই এতিয়া এনেদৰে লাড়ু বনাই যাম গোটেইখিনি। মোৰ গোটেইকেইটা লাড়ু বনোৱা হৈ গ'ল। চাওকচোন কিমান ধুনীয়া লাগিছে, দেখিবলৈ যিমান ধুনীয়া, খাবলৈকে সিমানেই বেছি টেষ্টি। যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব। পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ সৈতে। আজিলৈ বাই বাই।